Hello friends, here is M Studio Palohi. M Studio mo logo Sanjibe Zubeen Gargo eta upohar dibo mane ganor gotike he gantor recording solibo sokolokini apnalok dekhai jam apnoke aji mo blogor dara mane actually ganto kene ko recording kore khekini dekham aru sampurno gantu oti hunkale ahibo tan user channel ate he upload dibo gotike apnalok video tu sai thakok. Hello Sanjib, tomar jitu plan ami eta gom paisu je tumi Zubeen Gargo birthday din ekhon eta gan ধুনিয়া কই মানে রিলিজ দিব বিচাইছা জুবিন গাকক হেতু তুমি কি কইবা কই দিয়া সকলোখিনি এটো আসলতে উপহার অ্যালবামৰ 3 নম্বৰটো গান বাকি দুটা আৰম্ভ কৰাই নাই এই 3 নম্বৰটোকে প্ৰথম লৈছো এতিয়া সঞ্জীৱ তুমি জিটু গান লিখিছা জিটু গান তুমি জুবিন গাকক মানে ডেডিকেটেড কৰিব বিচাইছা সেই গানটো এটা লাইন আমাক শুনাই দিয়াছোন মই অন্তৰাতৰ এটা লাইন শুনাইছো বা দিহে দিহে বহু অনুৰাগী তোমাৰ অসমীৰে তুমি অসমী তোমাৰ লুই তৰে পাৰে পাৰে ইপাৰ সিপাৰ সংগীতৰে সাগৰ তুমি অপাৰ দিশে দিশে বহু ৰাতি তোমাৰ অসমীৰে তুমি অসমী তোমাৰ লুই তৰে পাৰে পাৰে ইপাৰ সিপাৰ এয়া হৈছে এম ষ্টুডিঅ' এম ষ্টুডিঅ'ৰ মালিক মনদীপ বৰা হেল্ল' মনদীপ নমস্কাৰ বাকী তোমাৰ ষ্টুডিঅ'টো আহি ভালো লাগিছে আৰু তুমি যথেষ্টখিনি আজি সহায়ো কৰি দিছা বাকী কোৱাচোন গান ষ্টুডিঅ'ৰে মই গোটেই মিউজিক মিক্স মাষ্টাৰিং গোটেইখিনি কামেই কৰোঁ ৰেকৰ্ডিং মিক্স মাষ্টাৰিং তাৰপৰা এই সঞ্জীৱ দা গানটো কৰি আছোঁ গানটো খুব সুন্দৰ লিৰিক্স আৰু টিউন আৰু সুমন্তদায়ো চাই দিছে মিউজিকখিনি কি কৰিছোঁ নাজানো কিন্তু কৰিবলৈ চেষ্টাহে কৰিছোঁ বাকী ৰাইজে কেনেকুৱা পায় ৰাইজে চাব আৰু সকলোৱে চাব শ্বেয়াৰ কৰিব শুনিব বুলি আশা কৰিলোঁ তাতে জুবিন দাক লৈ কৰা গীত আৰু জুবিন দাক এটা উপহাৰ দিব ধুনীয়া গতিকে সেইটো চাব আৰু মানদীপটো এলবামটোৰ নামো উপহাৰ এলবামটোৰ নামো উপহাৰ আৰু মনদীপ বৰা চেনেলটো আপোনালোকে হয়তো পাইছে হয়তো চাগে বহুত দিন চোৱা নাই গতিকে চাব ভক্তিমূলক গানৰ মানে ভাণ্ডাৰ হৈ আছে আৰু ভক্তিমূলক গান আপোনালোকে শুনিবলৈ মন গ'লে মনদীপ বৰা চেনেলত ভিজিট কৰিলে হ'ল আজিৰ পৰা কিমান দিন হ'ল তোমাৰ চেনেলটো চেনেল খোলা বহুত দিন হ'ল তোমাৰ 17-18 এনেকুৱা মানতে ডাবিং ৰেকৰ্ডিং বা এনেকুৱা যিকোনো কামত মনদীপক আপোনালোকে কণ্টেক্ট কৰিব পাৰিব তেওঁ কণ্টেক্ট নম্বৰটো মই ডেছক্ৰিপশ্যনত দি দিম আৰু ক'ত আছে সেই লোকেশ্যনটো আপোনালোকক মই ইয়াত দেখাইও দিছোঁ আৰু সেইটোও ডেছক্ৰিপশ্যনত দি দিম গতিকে এম ষ্টুডিঅ' বুলি আপোনালোকে গুগলত মাৰিলেও পাই যাব হাঁহি আচৰণ তোমাৰ কঠিন সমাজতে তুমি উদাৰ সময়ে কৰোঁতে সেই তোমাক প্ৰহাৰ বান্ধিল মন যুঁজিলা নে মা